ঐ তহঁতে কি খাইছ ক কিনো খালো আমি একো খোৱা নাই আখৈ নেমাতিবি কি খাইছ ক তহঁতৰ মুখতে কি নহয় মানে কি খাইছ মোকো অলপ দে এতিয়ানো ক'ৰ পৰা দিওঁ শেষ হৈ গ'ল নহয় দে না অকমান হ'লেও দে এটা কাম কৰা তোলা বাইদেউ আমি খোৱা সেই কচুপাত দোকানকে চেলেকি খোৱা আৰু শুনা এই কথা কিন্তু কাকো নকবা নকওঁ দিয়া মাহীয়াইকো নকবা কিন্তু নকওঁ কেতিয়াও নকওঁ হয় তিনি সৈত মা তোলা আই যাচোন যা পিতা আহিছেন নে চাই গৈ মই নাযাওঁ ভাল ছোৱালী তোক মই মহৰ গাখীৰৰ পায়স খুৱাম হ'ব যা দেখিয়েই মই সকলো বুজিলো শুনিয়েই সকলো দেখিলো মানে আৰু কি বৰ কাছ হৈ আছে তোৰ সতিনী বৰমান নখাবলৈ দিয়ে কানাই আৰু তেজাক ৰূপে গুণে ভাল হয় মানৱ দেহাত এতিয়া মই কি কৰোঁ পেহিদেউ আছো যেতিয়া মঙলী চিন্তা নাই সমলি ৰূপ আৰু শিকা দিলে বুটি দিব এই মঙলী বুঢ়ীয়ে যি লাগে তাকেই দিম মাত্ৰ মোক এটা উপায় লাগে শুন তেজা তেজা কি হৈছে তোৰ একেবাৰে জয় বিষে জাতি উঠিছে গাবোৰ একেবাৰে মতে আৰু ভাঙি উঠিছে প্ৰাণবায়ু ওলাই যা কৰিছে কিনো কওঁ তই মই বেজৰ ওচৰৰ পৰা আহোঁ নালাগে কোনো মতে দুখে কষ্টেৰে আজিৰ দিনটো কটাও পাৰিলে কাইলৈ ৰাতিপুৱাই মৌলী পেহী ওচৰলৈ যাব মংগলী কৃষ্ণ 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 মংগলী বাহি মুখৰ ঠিকনা ডাক পুৰুষৰ ফকৰা যোজনা মানে কলো বাহি মুখে ঠিকনা চাই বৰ পুখুৰীত আছে বৰ কাছ এটা তিল গিলাই ৰাইজেও কৰিব সহায় সেই কাছটো ধৰি আনি লাগি আইদেউক দেখুৱাই যদি লাগি আইদেউৱে ভাল নেপায় এই মঙলী বুঢ়ীৰ নাম থপি হলাই তাৰ মানে কথা সেইটোহে তহঁতে নেকান্দিবি বাচাহঁত এতিয়া কি হ'ব আই কাইলৈ গঞা ৰাইজ পুখুৰীত নামিব বৰকাছ বুলি তোমাকেই ধৰিব শুন মই কাৰো জাল জলঙি ধৰা নিদিওঁ কানাই
তই এখন ভঙা জাকৈ লৈ পুখুৰীত নামিবি মই তোৰ ভঙা জাকৈতে ধৰা দিম নেকান্দিবি বাচ্চাহঁত নেকান্দিবি মোৰ মঙহেৰে ৰাইজে বনভোজ খাব খাওক দে তহঁতে ৰাইজৰ লগত খাৰলিৰে ভাত খাবি আৰু মঙহ দিলে পাতৰ তলত লুকুৱাই থবি আৰু শুন তহঁতে মোৰ আঘাতুৰা দুখন খুজি আনি এই বৰপুখুৰী পাৰত পুতি থবি মই এজোপা জৰা টেঙা আৰু এজোপা জবা ফুল হ'ম তাৰপিছত কি হ'ল আইতা তাৰ পাছত গয়াৰ ৰাইজে জাল জুলুকি লৈ বৰপুখুৰীত বৰকাছ ধৰিবলৈ গ'ল পিছে কাৰো জাল জুলুকিত বৰকাছ নেলাগিল কানাইৰ ভঙা জাকৈখনতহে বৰকাছ উঠিল গয়া ৰাইজৰ মহা আনন্দ লাগীৰ চোতালত এলাগীৰ মঙহেৰে বৰ ভোজ খালে তেজা আৰু কানায়ে বৰকাছৰ আঘাতুৰা দুটা নি বৰপুখুৰীৰ পাৰত পুতি থলে তাতে এজোপা জৰা টেঙা আৰু এজোপা জবা ফুল হৈ এলাগি ফুলি উঠিল কানাই আৰু তেজাই গৰু চৰাবলৈ গৈ সদায় গছ দুজোপাৰ তলতে জিৰণি লয় এদিন সেই দেশৰ মহাৰাজে দুলাত উঠি সেই বাটেৰে ফুৰিবলৈ আহিছিল